Hello everyone, swagatam janaisu apunalukok tu Assamese sister show onno eti video loi mu joakali birthday asil 25 january tarikhe aru moi birthday din tu prothomote arambho koilu bhagobanor ashirbad loi eya amar gaure nam ghor mo nam ghor lo ahisu sakhi jolabor babe jate mu bosor tu bhale kokhole par hoy aru jehetu eta dangor hoisu tenike birthday pati boi man bhal na lage ene khur khurake party korilu aru logor kejuni man ahile আপোনালোকে চাই থাকো গুটেটো ভিডিও বহুত ইন্টারেস্টিং হবো ভিডিওটো চাই থাকো আপোনালোকে প্রথমতে মই ভগবানৰ ওচৰত এটাই কৈছো যাতে মা আৰু দেউতা ভগবানে ভালে ৰাখে কাৰণ মা দেউতাৰ কাৰণে আজি মই এই সুন্দৰ পৃথিৱীখন দেখা পাইছো এতিয়া মই ডাঙৰ হৈছো সেইবাবে ভাল নালাগে বার্থডে তেনেকে পাতিবলৈ কাৰণ মানুহবোৰে গিফট দিয়ে আৰু খৰুতে ভাল লাগে কিন্তু এতিয়া ভাল নালাগে আৰু গিফট দিলে কাৰণ ডাঙৰ হৈছো সেইবাবে লগৰ কেইজনীয়ে আহিল আৰু নামঘৰৰ পৰা আহি পোৱাৰ পাছতে এয়া মা বা মিলি বনাই আছে পোলাও মই অলপ অলপ আপোনালোকক দেখাই দিছোঁ পাছত ভালকৈ দেখাম যিহেতু সময়ৰ অলপ অভাৱ হৈছিলে অলপ বিজিও আছিলোঁ সেইবাবে অলপ অলপ ভিডিঅ' কৰি ৰাখিলোঁ যাতে আপোনালোককো দেখাব পাৰোঁ অলপ অলপ যিহেতু আপোনালোকো এতিয়া আমাৰ ফেমিলি মেম্বাৰেই হৈ পৰিছে সেইবাবে ভাবিলোঁ আপোনালোককো দেখাওঁ এয়া মই কেক কাটিছোঁ আৰু এয়া চাওকচোন ইহঁতে একে বেলুনবোৰ ফুটাইছে আৰু মাতিছিলোঁ কেইজনীমান ছোৱালী সিহঁত কিবা অসুবিধা হোৱাৰ বাবে আহিব নোৱাৰিলে আৰু নমিতাটো জানেই মৰিগাঁৱত থাকে তাই সেইবাবে আহিব নোৱাৰিলে সিহঁতে কৈছে বাৰু পাছত আহিম বুলি সঁচাকৈ বহুত ভাল লাগিলে বাৰ্থডে দিনটো ভালে ভালে পাৰ হৈ গ'ল সঁচাকৈ বহুতেই ভাল লাগিলে আপোনালোকে চাই থাকক গোটেইটো ভিডিঅ' গম পাব আৰু তোমালোক মোৰ বাৰ্থডেত অহাৰ কাৰণে তোমালোককো বহুত বহুত ধন্যবাদ বহুত ভাল লাগিল বাৰ্থডেত উঠা কেইখনমান ফটো মই আপোনালোকক দেখাইছোঁ এয়া বা এয়া আমাৰ ভণ্টি মুন্নি এয়া লগৰ মোৰ এয়া ইহঁতে অকণ অকণ লাজ কৰিছে কাৰণ ইহঁত ভিডিঅ'ত তেনেকৈ ওলোৱা নাছিল প্ৰথমবাৰ ওলাইছে সেইবাবে লাজ কৰিছে অলপ একো নাই পাছত ঠিক হৈ যাব লাজ কমি যাব হৈ যাব এয়া আমাৰ ভণ্টি মুন্নি এই লগৰ নহয় দেই তাৰপিছত এয়া সকলোকে খাবলৈ দিলোঁ অলপ অলপ আপোনালোকক দেখাই দিছোঁ কি কি আছিলে ভালকৈ ভিডিঅ' কৰিব নোৱাৰিলোঁ বেয়া নাপাব মই যিখিনি সময় পালোঁ অলপ অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকক দেখাবৰ বাবে এণ্ড থেংক ইউ ছ' মাছ বা মই নোহোৱা সময়ত তাইও বহুতখিনি ভিডিঅ' কৰি ৰাখিছিলে সেইবাবে তাইও বিজি আছিল কাৰণ তাইও বনাইছিলে তথাপিও ভিডিঅ' কৰি ৰাখিলে এয়া আমাৰ টিকলিও খাই আছে এজনী এজনী ভাগিন আপোনালোকক চিনাকি কৰি দিয়া নাছিলোঁ আমাৰ সৰু বৰ্তাৰ ছোৱালীৰ ছোৱালী হয় আপোনাৰ পৰীটো চিনি পায় চিনাকি কৰাই দিছিলোঁ আজি একো চিনাকি কৰাই দিলোঁ তোমাৰ নামটো কৈ দিয়া কোৱা নামটো কি কোৱা নামটো এই নাম হানি হয় কৈ দিয়া দিম ভিডিঅ' তুমি চাই থাকিব পাৰিবা মাৰ মোবাইলত অঁ কোৱা তেতিয়াহ'লে জনাব আমাৰ এই ভিডিঅ'টো কেনেকুৱা লাগিল যদিহে ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকল আমাৰ চেনেলৰ নতুন ভিউৱাৰ্ছ হয় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি দিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পায় আৰু ছ'চিয়েল মিডিয়াৰ জৰিয়তে যিসকলে মোক বাৰ্থডে শুভেচ্ছা জনাইছিলে সকলোলৈকে বহুত বহুত ধন্যবাদ আৰু মোৰ বাৰ্থডে ভ্লগটো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ